নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' গাইজ, মই আজি ৰাতিপুৱা ব্লগটো ষ্টাৰ্ট কৰিছোঁ এইকাৰণে যে মই আজি ঘৰত নাই, মোৰ ফ্ৰেণ্ড এজনৰ ঘৰত আছোঁ। চ' সবেইতো জানে এতিয়া কেনেকুৱা ৰাসৰ ছিজন, আৰু মই ফ্ৰেণ্ডজনৰ ঘৰলৈ কিবা কামত আহিছিলোঁ। চ' ৰাস এতিয়া চবৰে পাৰ হৈ গ'ল বাৰু, কিন্তু আমাৰ গাঁৱত মানে মোৰ নিজৰ ঘৰত ঘৰৰ ওচৰত ৰাস এখন পতা হৈছে। কি ৰাস, কেনেকুৱা ৰাস চব আপোনালোকক দেখাম। আৰু ভিডিঅ' মই ইউটিউবত বহুত দিন দিয়া নাই, চ'ৰি, কিছুমান পাৰ্চনেল প্ৰব্লেম আছিলে এইটো কাৰণে। চ' আজি ৰাসখন দেখাম আৰু মোৰ ঘৰ ডেঙত আপোনালোক সকলোৱে জানে। চ' বলক কি ৰাস, কেনেকুৱা ৰাস আপোনালোকক দেখাম। ত' ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। তো গাইজ, মই আহি আহি ফাইনেলি মোৰ গাঁৱত পাইছোঁহি, আৰু মোৰ গাঁৱত যোনখন ৰাস উদযাপন কৰিছে এয়া সভাপতি ছেক্ৰেটেৰী দাদা দুজন আছে আৰু সকলোখিনি আছে। এয়া সভাপতি ছেক্ৰেটেৰী মুখৰ পৰাই জানো যে ৰাসখন কেনেদৰে উদযাপন কৰিছে। দাদা, আপোনালোকে ৰাসখন কেনেদৰে উদযাপন কৰিছে আৰু কিমান টকাৰ বাজেট কেনেদৰে মানে আয়োজন কৰিছে ক'ব নেকি অলপ? আমাৰ মানে ৰাসখন হৈছে 4,00,000 টকাৰ বাজেটৰ হয়, আৰু ইয়াক সম্পূৰ্ণ আমাৰ গাঁৱৰ সহযোগতে কৰা হৈছে হয়, গাঁৱৰ যি গাঁওবাসীৰ সহযোগত, তথা আমাৰ যিখিনি বিলতীয়া মিলজ্যোতি যুৱক সংঘৰ সদস্য আছে হয়, আৰু আমাৰ সদস্য লগতে সদস্যাসকল তথা যিসকল আমাৰ অভিভাৱক আছে, আমাৰ এই ৰাসত যিখিনি অভিনয় কৰিছে সেই সকলোখিনিয়ে আমাক যথেষ্ট উৎসাহ আৰু উদ্দীপনা দিছে হয়। এই উৎসাহ উদ্দীপনাৰ লগতে আমি আগবাঢ়ি গৈ আজি এখন ৰাস প্ৰথম ৰাস আৰু এখন পূৰ্ণাংগ ৰাস, যাতে ৰাইজে সফলভাৱে তাক প্ৰদৰ্শন কৰিব পাৰে সেইখিনি ব্যৱস্থা কৰিছোঁ, আৰু সকলোৰে ইয়াত সহযোগিতা আমি আগবঢ়াইছে সেইখিনিৰ কাৰণে সকলোকে আমি বিলতীয়া মিলনজ্যোতি যুৱক সংঘৰ তৰফৰ পৰা আমি আন্তৰিক অভিনন্দন দিলোঁ। তাকে কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ইয়াৰ পিছত আমাৰ সম্পাদক ডাঙৰীয়া, আমি মানে প্ৰথমবাৰ এই ৰাস উদযাপন পদক্ষেপ লৈছোঁ, তাৰ বাবে প্ৰথমবাৰৰ বাবে যথেষ্ট বাজেটো ডাঙৰ প্ৰথমবাৰ আৰম্ভ কৰিছোঁ আমি, তাৰ ভিতৰত আমন্ত্ৰিত শিল্পীৰ দ্বাৰাও অনুষ্ঠানভাগ আৰম্ভ কৰিছোঁ। প্ৰথমবাৰ যিহেতু আপোনালোকৰ সহায় সহযোগিতা পালে আমি ভাল হ'ব বুলি আশা কৰিলোঁ, ভৱিষ্যতে আপোনালোকে আমাক এনেধৰণে সহায় কৰি যাব বুলি আমি আশা কৰিলোঁ, ভৱিষ্যতত আমাক অনুষ্ঠান পাতি যাবলৈ সহায় কৰিবলৈ মোৰ চমু মন্তব্য ইমানেই। আমি এয়া মই সকলোকে লগ পাইছোঁ আৰু এয়া একদম প্ৰাক্তন বয়স্ক দাদা দাদা বৰ্তা, মোৰ বৰ্তাস্বৰূপ বৰ্তাক লগ পাইছোঁ। বৰ্তাৰ মুখৰ দুআষাৰ শুনো বৰ্তা। বৰ্তাৰ নামটো? মোৰ কবিতা দাস, হয়, প্ৰাক্তন সম্পাদক যুৱ সংঘৰ। এখন বিগ বাজেটৰ ৰাস আমাৰ যুৱ সংঘই অনুষ্ঠিত কৰিবলৈ লৈছোঁ, গতিকে সকলোৱে সহযোগ কৰিব বুলি আমি আশা ৰাখিছোঁ, কৰিম বুলি পৰিচয় দিছেও হয়, আৰু আমাৰ ৰাস সাফল্য মিলিব বুলি আমি আশা ৰাখিছোঁ, আৰু ৰাইজক সহযোগ আমি কামনা কৰিছোঁ। বাৰু, বহুত বহুত ধন্যবাদ। লগতে এয়া বৰ্তা এজনক লগ পাইছোঁ যে নৃত্য পৰিচালনা কৰিছে এওঁ বোলে। আৰু বৰ্তা, আজি ৰাতিলৈতো ৰাস আছে, আপুনি ইমান দিন কি শিকালে আৰু কেনেদৰে আপুনি মানে আপোনাৰ শিকাইছে আৰু ৰাসখন কেনেকুৱা হ'ব বুলি ভাবিছে আপুনি? নমস্কাৰ সকলোলৈকে, শাৰদীয় শুভেচ্ছা জনাই ক'বলৈ লৈছোঁ। আচলতে কি হ'ল, এই বিলতীয়া গাঁৱত প্ৰথম বাৰ্ষিক ৰাস উদযাপন কৰিবলৈ যুৱকসকলে প্ৰয়াস কৰি মিলনজ্যোতি যুৱ সংঘই এটা বৃহৎ প্ৰচেষ্টা হাতত ল'লে। ইতিমধ্যে আমি কিছুদিন প্ৰশিক্ষণৰ অন্তত আজি সফল সমাপ্তি তথা আজি ৰাস মঞ্চায়ন হ'ব, গতিকে চালুকীয়া সকলোখিনি নৃত্যশিল্পী, গতিকে সকলোকে পাৰ্যমানে যিমানখিনিলৈকে পাৰি সিমানখিনি তেখেতসকলক প্ৰশিক্ষণ দিয়া হৈছে। আশা কৰোঁ তেওঁলোকে আমি যিদৰে প্ৰশিক্ষণ দিয়া হৈছে সিমানখিনি সম্পূৰ্ণ মঞ্চত পৰিৱেশন সম্পূৰ্ণ কৰিব বুলি আমি আশাবাদী। গতিকে আমি আশা ৰাখিছোঁ সকলোৱে এটা সুন্দৰ নৃত্যশৈলীৰে আজি শিশুলীলাৰ পৰা মহাৰাসলৈকে সকলোৱে নৃত্য পৰিৱেশন কৰিব, সেইখিনি মই আশা বান্ধি আজি অনুষ্ঠানত সকলো ৰাইজে এইখিনি পৰিৱেশনকে দেখা পাবলৈ সক্ষম হ'ব বুলি মই আশা পাতিছোঁ। হয়, সকলোকে শুভকামনা জনাইছোঁ আৰু ৰাসখন যাতে ভালকৈ ফলো হয় সেয়াই সকলোৱে আশা কৰিছোঁ। তো আপোনালোকে ৰাতিলৈ ভিডিঅ'টো চাওক আৰু ৰাসখন কেনেকুৱা হয় কমেণ্ট বক্সত জনাব। এয়া মোৰ লগত কণমানি বাইদে এটা আছে, বাইদে তুমি কি ৰোল কৰিছা, তোমাৰ প্ৰদৰ্শনটো কৰিবা। তো গাইজ, মই এতিয়া আপোনাৰ ৰাসৰ আপোনাৰ ড্ৰেছ পিন্ধোৱা জেগাত আছোঁ। তো এয়া মোৰ লগত আছে সৰু কৃষ্ণ মাইতী এটা, তো তুমি কেনেকুৱা পিন্ধিছ আৰু তুমি কি লৈছা নলগা নে?
ইয়াত নমস্কাৰ মোৰ নাম নিশা আৰু তোমাৰ নামটো নমস্কাৰ মোৰ নাম সৌৰভ ৰাণী মই দাদাজনক লগ পাইছোঁ দাদা আপোনাৰ নাম কি মোৰ নাম যতীন ভৰালী যতীন ভৰালী আৰু আপোনাৰ ঘৰ জেগা আপোনাৰ কণ্ঠ ডাইৰেক্টৰ মহারাজার আদেশির ধৈর্য মিলিছে সুবর্ণ সুযোগে দানবাদ মামুরি তৃপ্ত করার তীক্ষ্ণ তরল জপিয়াই পরিমাতি মথুরার প্রজার উপরতে সৃষ্টি করিম মই মহাপ্রলয়ের ভাল লাগিল বাৰু দিয়ক দাদাক শুভকামনা জনাইছোঁ আজি মই বকুলিপুৰৰ ওপৰত দাদাজনক লগ পাইছোঁ দাদা আপোনাৰ নামটো মোৰ নাম শ্ৰী হেমন্ত কলিতা হয় মোৰ ঘৰ যোৰহাট ধৰ্ম জীয়াইছিলোঁ আৰু আজি শ্ৰীকৃষ্ণ সম্পূৰ্ণ ৰাসলীলাৰ মই ভগৱন্ত শ্ৰীকৃষ্ণৰ পিতৃ বকুলিপুৰ কেকাটো কৰিম হয় তাতে তোমালোকে আশীৰ্বাদ কৰিবা হয় আৰু তোমাকো আশীৰ্বাদ কৰিছোঁ হয় ভগৱন্তৰ বস্তুবোৰ বিচাৰ কৰি থাকা হয় তাৰবাবে মই আশীৰ্বাদ জনাইছোঁ ভগৱন্ত ওচৰত প্ৰাৰ্থনা বাৰু আপোনাকো বহুত বহুত শুভকামনা কৰিছোঁ যে বাৰু আপোনাৰ বকুলিপুৰৰ ডাইলগ শুনিব পাৰিব বকুলিপুৰৰ ডাইলগ এটা কৈ দিব এটা কৈ কোনে জানে কোনে কৰি কিব পৰা কিবা আছে মই কৰি সঁচাই ৰজা তুমি কৰিব সকলো কৰিব পৰা নিজ ইচ্ছা মতে সঁচা হয় মিছা হওক নিয়ৰিব হয়নে খবৰ বিধানৰ ঈশ্বৰে তোমাৰ আৰু সেই কল্পতে কল্পিত আজি তোমাৰ শিৰে হিমাত খিলং আছে ধন্যবাদ ত' মই আজি দৈৱপুৰীৰ পৰা বাছ দিব পাৰিছোঁ বাছ মিনিট দৈৱপুৰী কৈছোঁ ডাইলগ এটা খুব সুন্দর ভালো কথা কথা।
মানুহ চাওক নাবেই কিমান মানুহ, বাপৰে ৰখিবলৈ জেগা নাই।